আজি আছোঁ দুলীয়ান বিধানসভা সমষ্টিৰ অন্তৰ্গত চাপাতলি বৰবাৰীত। চাপাতলিৰ বৰবাৰীৰ ৰাইজ আজি ৰাজপথলৈ ওলাইছে। তেওঁলোকে অহা যোৱাৰ এটা মূল পথ, এই পথটো দেখুৱাই আছোঁ, মোৰ সহযোগীয়ে এই পথ দেখুৱাই আছে। চাওক, আজি গাঁৱৰ ৰাইজে কামত যোৱা নাই, তেওঁলোকে কামত নোযোৱাকৈ তেওঁলোকে এই ধৰণে গাঁৱৰ শতাধিক ৰাইজ আজি ওলাই আহিছে। তেওঁলোকে ৰাজপথটো আচলতে মেৰামতি কৰাৰ বাবে, ছবিয়ে কেতিয়াও মিছা কথা নকয়, আপোনালোকে কেমেৰাত চাই আছে যে গাঁৱৰ ৰাইজ আজি সকলো ওলাই আহিছে, কিয়নো এই ৰাজপথটো আচলতে যথেষ্ট বেয়া গতিত আছে, অহা যোৱা কৰিবলৈ আচলতে যথেষ্ট অসুবিধাৰ সন্মুখীন হয়। মই মোৰ সহযোগীক পৰিৱেশ পুনৰ দেখাবলৈ অনুৰোধ জনাইছোঁ। চাওক, এই ধৰণে তেওঁলোকে গাঁৱৰ যিসকল পুৰুষ মহিলা যিসকল আছে সকলোৱে আজি ওলাই আহিছে। তেওঁলোকে এই পথটো আচলতে সুচলভাৱে যাতে যাতায়াত কৰিব পাৰি তাৰ বাবে তেওঁলোকে আজি মেৰামতিত এই ধৰণে নামি পৰিছে। সকলো ৰাইজ আজি ওলাই আহিছে যাতে এই ৰাজপথটো আচলতে অহা যোৱা কৰিবলৈ আচলতে সুচল হৈ পৰে। শতাধিক গাঁৱৰ ৰাইজসকল আছে, মই এইফালে মই যদি চাই আজি সকলো ওলাইছে, তেওঁলোকে ইজনে আনজনক সহায় কৰি গৈ আছে। মই গাঁৱৰ ৰাইজৰ কিছু লোকৰ সৈতে কথা পাতিম, আপোনাৰ ওচৰলৈ আহিছোঁ। কি ক'ব, আচলতে ভোট বিচাৰি যেতিয়া প্ৰতিনিধি আহে তাৰপিছত এই ধৰণে আজি ৰাজপথ কিন্তু আপোনালোকে নিজে মেৰামতি কৰিবলগীয়া হয়, কি ক'ব এই ক্ষেত্ৰত? এইটো বিষয়ে আমি চৰকাৰক অনুৰোধ কৰিছোঁ যে আমাৰ ৰাস্তাটো অকণমান আহি চাব, কিয়নো ল'ৰা ছোৱালীখিনি যেতিয়া স্কুল যাবলৈ ওলায় তেতিয়া সিহঁতৰ পৰিলে মানে ঘূৰি আহি যায়, স্কুললৈ নেযায়। কিছুমান বেমাৰ হ'লে মেডিকেললৈ গাড়ী নিম বুলি মাতিলে গাড়ীও আহিবলৈ টান পায়, এইটো ৰাস্তা বেয়া বুলি। সেয়ে চৰকাৰক আমাক অনুৰোধ আছে, সেতি আহি অকণমান আমাৰ ৰাস্তাটো চাই দেখ। পুনৰ মই যদি সম্ভৱ হয় মই পৰিৱেশটো পুনৰ দেখাবলৈ অনুৰোধ জনাইছোঁ। চাওক, গাঁৱৰ ৰাইজ আজি সকলো ওলাই আহিছে, তেওঁলোকে ৰাজপথটো আচলতে সুচলৰূপে যাতে যাতায়াত কৰিব পাৰি তাৰ বাবে তেওঁলোকে আজি ওলাই আহিছে। চাওক, হাতে হাতে কোৰ লৈ এই ধৰণে তেওঁলোকে ৰাস্তা আচলতে মেৰামতি কৰাত নামি পৰিছে। তেওঁলোকে আচলতে চৰকাৰ ৰজাঘৰলৈ বাট নেচায়, ৰজাঘৰলৈ আচলতে বাট নেচায়, তেওঁলোকে আজি নিজেই তেওঁলোকে মেৰামতি কৰাত নামি পৰিছে। আপোনাৰ ওচৰলৈ আহিছোঁ, পুনৰ আপোনাক সুধিব বিচাৰিছোঁ যে ভোটৰ সময়ত চৰকাৰৰ জনপ্ৰতিনিধি আহে আপোনালোকক ভোট বিচাৰি আহে, সেই মুহূৰ্তত যি প্ৰতিশ্ৰুতি তেওঁলোকে প্ৰদান কৰিছিলে সেই প্ৰতিশ্ৰুতিমতে কাম কৰিছেনে তেওঁলোকে? তেনেকৈ নাই কৰা। আমাৰ ৰাস্তাটো মানে বহুত বছৰ আগৰ পৰাই মানে হেৰি কৰি থকা হৈছে, তেওঁলোকে বনাই দিম বুলি ভোট বিচাৰি আহে, কিন্তু ৰাস্তা আজিলৈকে একেই হৈ আছে, আগতকৈ বেয়াহে হৈছে এতিয়া বৰ্তমান। তেওঁলোকে এই ৰাস্তাটো চাই গৈছে নে মাপ জোখ ল'বলৈ আহিছিলে? মাপ জোখ ল'বলৈ আহিছিলে 2019 চনত আহিছিলে, আজিলৈ কৈছে আজি এতিয়া 2023 চন হ'লগৈ, আজিলৈকে আকৌ মানে দুবাৰত আহি আৰু হেৰি চোৱাহি নাই আৰু। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আচলতে ভোটৰ সময়ত সকলো জনপ্ৰতিনিধি আহে, তেওঁলোকে ভোট বিচাৰি আহে আৰু জনপ্ৰতিনিধিয়ে তেওঁলোকে পথ বনাই দিম, অমুক বনাই দিম, তমুক বনাই দিম বুলি সকলোৱে আচলতে প্ৰতিশ্ৰুতি প্ৰদান কৰে, কিন্তু কাৰ্যত তেওঁলোকে শূন্য। এই প্ৰতিবেদন যদি ৰজাঘৰীয়াই কোনোবাই যদি চাইছে, অসম চৰকাৰে যদি বিভাগীয় কৰ্তৃপক্ষই যদি চাইছে, তেনেহ'লে আপোনালোকে এই দুলীয়ান সমষ্টিৰ অন্তৰ্গত চাপাতলি যি বৰবাৰী অঞ্চল আছে, বৰবাৰী অঞ্চলৰ প্ৰায় 3-4 কিলোমিটাৰ দৈৰ্ঘ্যৰ যি পথ আপোনালোকে মেৰামতি কৰি দিয়ক, তেওঁলোকে পথটো সুচল চলাচল কৰিবলৈ আপোনালোকে মেৰামতি কৰি দিয়ক, অন্যথা কিন্তু এই ৰাইজে কিন্তু আপোনালোকক কেতিয়াও মানি নলয়।